ওয়েলকাম টু মাই চেনেল। আজি মই এটা ইলিশ মাছৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব বুলি। তেনেহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া চাওক, মই মাছখিনি ভালকৈ চফা কৰি ধুই ল'লোঁ আৰু এইখিনি মই ফ্ৰাই কৰি ল'ম। মই মাছখিনি নিমখ আৰু হালধি দি ফ্ৰাই কৰি ল'লোঁ। নেক্সট মই এয়া নহৰু লৈছোঁ, এডোখৰ আদা, এটা বিলাহী আৰু এটা পিঁয়াজ। এতিয়া নহৰু, আদা আৰু পিঁয়াজৰ এটা পেষ্ট বনাই ল'ম। আৰু এয়া চাওক, নেক্সট মই এটা কেৰাহীত এয়া মই মিঠাতেল লৈছোঁ। মই যোনখিনি মাছ ফ্ৰাই কৰোঁতে তেল লৈছিলোঁ সেইখিনিয়ে ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া মই নহৰু, পিঁয়াজ আৰু আদা পেষ্টখিনি দি দিছোঁ। এইখিনি ভালকৈ লৰাই লওঁ। আৰু আন্দাজমতে নিমখ দি ল'ব। আৰু এয়া মই হালধি দিছোঁ, হালধি 1 চামুচে দিছোঁ। আৰু ৰঙৰ কাৰণে মই এয়া জলকীয়া গুড়ি দিছোঁ। আপোনালোকে মন কৰিলে কেঁচা জলকীয়া দি দিব। মই ইয়াত জলকীয়াটো দিয়া নাই, মই জাষ্ট ৰঙৰ কাৰণে অকণমান জলকীয়া গুড়িকে দি দিছোঁ। এয়া চাওক, আমাৰ মছলাখিনি ধুনীয়াকৈ ভজা হৈ গ'ল। দেখিছে? ঠিক এই ধৰণে ভাজি ল'ব। তাৰপিছত আমি এতিয়া মই এয়া বিলাহী পেষ্ট দি দিছোঁ। আৰু বিলাহী ঢলাৰ পিছত মই আকৌ ভালকৈ লৰাই লওঁ। ইয়াত মই বৰ বেছি মছলা একো ইউজ নকৰোঁ, কাৰণ মছলা ইউজ কৰিলে ইয়াৰ যোনটো সৰিয়হ টেষ্ট সেইটো নাইকিয়া হৈ যাব। সেইকাৰণে মই ইয়াত বৰ বেছি মছলা ব্যৱহাৰ কৰা নাই। এয়া চাওক, আমাৰ বিলাহী পানীখিনি শুকাই গ'ল। আৰু এতিয়া মই ইয়াত সৰিয়হ দিম। আৰু ইয়াত মই এতিয়া কচুন্দৰী দিছোঁ, তাৰমানে সৰিয়হ পেষ্ট দিছোঁ। এইখন চামুচেৰে 3 চামুচ। আপোনালোকৰ ওচৰত যদি গোটা সৰিয়হ আছে সেয়া অলপ সময়ৰ কাৰণে পানীত তিয়াই থৈ দিব। তাৰপিছত ধুনীয়া পেষ্ট এটা বনাই দি দিব। আৰু মোৰ ওচৰত ৰেডিমেড আছিলে কাৰণে মই সেয়াকে দিছোঁ। এতিয়া সৰিয়হ পেষ্টখিনি ঢলাৰ পিছত আকৌ ভালকৈ লৰাই ল'ম। কিছু সময়ৰ কাৰণে ভাজিম। এয়া চাওক, মই আৰু 1 চামুচ দি দিছোঁ। মই অকণমান সৰিয়হটো কম হোৱা যেন লাগিছে, সেইকাৰণে মই আকৌ 1 চামুচ দি দিছোঁ। তাৰমানে টোটেল মই 4 চামুচ দিছোঁ। এনেকুৱা যেন হ'লেই এতিয়া আমি ইয়াত পানী দিম। ইয়াত মই টোটেল পানী 2 কাপ দিছোঁ। এইটো কাপেৰে আপোনালোকে চাই ল'ব কিমান জোল কৰিব বিচাৰিছে, সেইমতে পানী দিব। আৰু এই পানী ঢলাৰ পিছত এই মছলাখিনি আমি ভালকৈ অকণমান ভাজি ল'ম, উতল এটা আহিবলৈ দিম। এয়া চাওক, আমাৰ উতল আহিলেই এতিয়া মই মাছৰ পিচকেইটা দি দিছোঁ। পিচকেইটা দিয়াৰ পিছত মই এতিয়া ইয়াৰ ঢাকনখন লগাই দিম আৰু হাই ফ্লেমত উতল আহিবলৈ দিম। আৰু এয়া চাওক, মই কিছু সময়ৰ পিছত ইয়াৰ ঢাকনখন অঁতৰাই আপোনালোকক দেখুৱাইছোঁ। দেখিছে, আমাৰ জোলকণ ডাঠ হৈ আহিলে। আৰু আমাৰ সৰিয়হ দিয়া ইলিশ মাছ ৰেডি। এবাৰ এনেকৈ বনাই খাই চাব আৰু মোক কমেণ্ট বক্সত জনাব ৰেচিপিটো কেনেকুৱা পালে। আপোনালোকৰ ওচৰত যদি ধনিয়া আছে তেনেহ'লে ইয়াৰ ওপৰত ধনিয়া দি গাৰ্নিছ কৰি ল'ব। ভাল লাগিলে যদি প্লিজ এটা লাইক দি দিব, লগতে কমেণ্ট কৰিও জনাবচোন ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।